নমস্কাৰ সকলোকে সুপ্ৰভাত জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। মই আপোনালোকৰ মৰম চেনেহ তথা আশীৰ্বাদত ভালেই আছোঁ। মই দুপৰীয়াৰ আহাৰ তৈয়াৰ কৰিব ওলাইছিলোঁ। ভাবিছিলোঁ এবাৰ আপোনালোকৰ সৈতে শ্বেয়াৰ নকৰোঁ, কিন্তু এনেকুৱা হৈছে এতিয়া আপোনালোক মোৰ যিহেতুকে পৰিয়ালৰ নিচিনা হৈছে, যিকোনো বস্তু এটা শ্বেয়াৰ নকৰিলে বেয়া লাগে। সেয়ে মই এনেকুৱা দুডোখৰ মাছ লৈছোঁ। মাছখিনি মই আচলতে ভাপত দিম, ইয়াতে কি দিম চাবচোন। এই মাছ দুডোখৰ এনেদৰে লৈ লৈছোঁ। ইয়াতে এয়া মই এনেকৈ সৰিয়হ গুটি লৈছোঁ। এয়া সৰিয়হখিনি দি দিম। এইখিনি মই পিঁয়াজ বটা দিম। পিঁয়াজ বটা দিম এনেদৰে। নহৰু বটাও দিছোঁ ইয়াতে। দি বাকী মছলাবোৰ যেনেকৈ মাছত দিওঁ তেনেকৈ দি মাত্ৰ ভাপত দিম। এনেকৈ ভাপত দি খাবলৈ মন গ'ল, চব্জিৰে আৰু খাবলৈ মন যোৱা নাই। সেয়ে ভাবিছিলোঁ শ্বেয়াৰ নকৰোঁ। মাছৰ ৰেচিপি চাই চাই আমনি লাগিছে আপোনালোকৰ চাগে। ভিডিঅ'বোৰ বনাইহে আছোঁ, দিবলৈ অলপ অসুবিধা হৈ আছে। আমাৰ ইয়াতে নেটৱৰ্কৰ বহুত প্ৰব্লেম চলি আছে। জিৰা দিলোঁ, হালধি গুড়ি দিলোঁ, জলকীয়া গুড়ি, কিন্তু এইটো কাশ্মীৰী গুড়ি, কালাৰটোৰ বাবেহে দিয়া হৈছে। সেয়া এনেদৰে সুন্দৰকৈ সকলোখিনি হেৰি কৰিছোঁ। আপোনালোকে হাতেৰে দিব, মোৰ হাতখনেৰে দিব পৰা নাই, খালি হাতখন কাটিলে। ইয়াত ধনিয়া পাত, কেঁচা জলকীয়াও কুটি দিব পাৰে। এনেদৰে সুন্দৰকৈ কেঁচা জলকীয়াও কুটি দিছোঁ এটা। ইয়াতে দিব লাগিব নিমখ, পিঁয়াজ বটা আৰু অকণমান দিব পাৰি, তেতিয়া এটা গ্ৰেভিৰ নিচিনা হ'ব। কাৰণ মই একেবাৰে শুকানকৈ দিব লাগিব নিমখ। ইয়াতে দিম মই কেঁচা মিঠাতেল। কেঁচা মিঠাতেল এনেদৰে দিছোঁ। সৰিয়হ বটা বাতিটো অকণমান ধুই পেলাই অকণমান পানীও দি দিছোঁ। এইখিনি এনেদৰে দিছোঁ। আৰু মই ইতিমধ্যে এটা কেৰাহীত এনেদৰে পানী গৰম কৰি থৈছোঁ, ষ্টেণ্ড এডাল এনেদৰে দিছোঁ। এইটো এনেদৰে বহাই দিম, দি পেলাই ঢাকন এখন এনেদৰে মাৰি থওঁ। চাবচোন আপোনালোকে, হৈ যোৱাৰ পিছত মই আপোনালোকক পুনৰ লগ পাম। সকলোকে ধন্যবাদ জনাইছোঁ যিসকলে মোক ছাবস্ক্রাইব কৰি, কমেন্ট কৰি, লাইক কৰি সহায় সহযোগিতা আগবঢ়াইছে, মোৰ দুই হাতত ধৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিছে। সেইসকলক মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকলে নতুনকৈ চাই আছে, যদি ভাল লাগে বুলি ভাবিছে তেনেহ'লে ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কাষত থকা বেলটো দবাই থ'ব, তেতিয়া মোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাব। সেয়ে আৰু এইখিনিকে মই আপোনালোকৰ ওচৰত বিনম্ৰ অনুৰোধ। মই যি বনাওঁ তাকেই আপোনালোকৰ ওচৰত দেখুৱাওঁ, ভিডিঅ' বনাম বা হেৰি কৰিম তেনেকুৱা নহয়। মই ঘৰুৱা ৰন্ধা বঢ়াখিনিয়ে দেখুৱাই আছোঁ আপোনালোকক, কাৰণ দিনটো মোৰ ঘৰুৱা কাম কাজৰ মাজেৰে পাৰ হয়। আনান সেইবোৰ বাৰু দেখুৱা নাই আপোনালোকৰ লগত। কেতিয়াবা যদি সময় সুবিধা সুযোগ জীৱনটোৱে দিয়ে
তেতিয়া নিশ্চয় দেখুৱাম। আজি এই মাছৰেটো একেবাৰে শেষত আপোনালোকক লগ পাই আছোঁ। এয়া চাওক, ভাপত দিয়া মাছখিনি হৈ গ'ল, একেবাৰে এটা সুন্দৰ গোন্ধ ওলাইছে। ইলিচ মাছ ৰান্ধিলে যিদৰে ওলায়, এয়া এনেদৰে আপোনালোকেও কৰি খাব পাৰে। মই কেৰাহী এটাত ষ্টেণ্ডাল দি পানী গৰম কৰি এনেদৰে ভাপত দিছিলোঁ। আপোনালোকে কুকাৰতো দিব পাৰে। এনেদৰে আপোনালোকেও বনাই খাবচোন। ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাবচোন। বাৰু সকলোকে পুনৰবাৰ স্বাগতম তথা ধন্যবাদ জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ।